আজি আমি কাংকুবস্তি যাম, ধেমাজি কাংকুবস্তি। এইটো কাংকুবস্তিটো অৰুণাচলত পৰে, মানে অৰুণাচল হ'লেও আমাৰ ধেমাজি একেবাৰে ওচৰতে হয়, জিয়াধল কাংকুবস্তি। আজি তাত আমি সাঁতুৰিবলৈ যাম, সাঁতুৰিবলৈ। আজি বতৰটো বহুত মানে গৰমৰ বতৰ হয়, গৰমৰ বতৰৰ কাৰণে আমি সাঁতুৰিবলৈ যাওঁ। আৰু লগতে সাঁতোৰাৰ লগতে কাংকুবস্তিৰ যিখিনি মনোমোহা পৰিৱেশ হয়, মনোমোহা এনভাইৰনমেণ্ট হয়, আমি সকলোবোৰ আপোনালোকক মই ঘৰতে বহি বহি আপোনালোকক মই তাৰ দৃশ্যবিলাক মই উপভোগ কৰিবলৈ আপোনালোকক দিম। তো চাই থাকক মোৰ লগত মোৰ ইউটিউব চেনেল ইভিগেশ্যন। তো আমি এতিয়া ৰুমৰ পৰা আমি এতিয়া ওলাব লৈছোঁ। বতৰ পুৰা ফৰকাল, পুৰা গৰমৰ বতৰ, পুৰা ৰ'দ দি আছে। ৰ'দ দি থকাৰ কাৰণে এতিয়া আমি গা ধুবলৈ আমি এতিয়া গৈ আছোঁ কাংকুবস্তিলৈ। তো মানে হাই এটা দি দে, হাইজন মোৰ লগৰো হয়, ভাইটিও হয়। তো আমি এতিয়া গ'লো, এতিয়া যাম আমি এতিয়া জিয়াধল, জিয়াধল, জিয়াধল কাংকুবস্তি। সেইটো ৰেকৰ্ড হ'লনে নাই? ফাইনেলি পাই গ'লোঁ আমি কাংকুবস্তি। তো ধেমাজিৰ পৰা 10-12 কিলোমিটাৰমান গ'লেই আপোনালোকে কাংকুবস্তি পাব। তো এটা ভাল এটা পৰিৱেশ হয়, ভাল এটা এনভাইৰনমেণ্ট হয়। তো আপোনালোকে চাব পাৰে তাৰ কেৱল মানে বিনন্দীয়া পৰিৱেশবিলাক। তো চিৰসেউজ পূৰা হৈ আছে, সেউজীয়া সেউজীয়া হৈ আছে, পূৰা গ্ৰীণ, কেৱল গ্ৰীণ। তো আমি এতিয়া যাম এতিয়া সোঁ চাইডে এটা মানে ৱাটাৰফল আছে। তো ৱাটাৰফললৈ আমি মানে যাব নোৱাৰিলেও আমি যিমান দূৰ পাৰোঁ আমি চেষ্টা আমি কৰিম। যদি ৱাটাৰফললৈ যদি আমি যাব যদি পাৰোঁ নিশ্চয় আপোনালোককো লগত লৈ যাম। এইটোৱে হৈছে ৱাটাৰফললৈ যোৱা একমাত্ৰ ৰাস্তা হয়। তো ইয়াৰ পৰা গৈ গৈ থাকিলে আপোনালোকে 2 কিলোমিটাৰমান যাব লাগিব। 2 কিলোমিটাৰৰ ভিতৰতে ৱাটাৰফলটো আমি পাম। তো ইয়াৰ পৰা 2 কিলোমিটাৰ যোৱাটো এনেই সহজ কথা নহয় বাৰু। তো তথাপিও যাবলৈ ট্ৰাই কৰিম যিমান দূৰ পাৰোঁ।
বহুত পিছত বহুত পিছত বিরাট খাতরা রাস্তা নাই গুলো তো ফাইনেলি আমি এটা পাই গ'লোঁ, এটা সৰু ৱাটাৰফল। এইটো মেইন ৱাটাৰফল এইটো নহয়, এইটো মেইন ৱাটাৰফললৈ যাবলৈ হ'লে মিনিমাম আৰু ভিতৰলৈ সোমাই যাব লাগিব। ইয়াৰ পৰা কমেও 1-2 কিলোমিটাৰ মিনিমাম যাব লাগিব। তো আমি মেইন ৱাটাৰফললৈ আমি যাবলৈ আমি ট্ৰাই কৰিম, যিমান দূৰ পাৰোঁ মেইন ৱাটাৰফললৈ যাবলৈ আমি চেষ্টা আমি কৰি যাম। তো এইটো এটা জাষ্ট সৰু ৱাটাৰফল, তো আপোনালোকে চাগে দেখি পাইছেই চাগে, এটা সৰু এটা মৰম লগা ৱাটাৰফল এটা। তো আপোনালোকে চাগে দেখিছে চাগে দীঘল দীঘল পাইপবিলাক, সেই দীঘল দীঘল পাইপবিলাকেই হৈছে ৱাটাৰ চাপ্লাই হয়, ৱাটাৰ চাপ্লাই পাইপ হয়। ইয়াৰ পৰাই ইয়াৰ ওচৰ পাঁজৰ মানুহ যিমান আছে সকলোকে মানে পানীৰ যোগান মানে ধৰা হয় আৰু ইয়াৰ পৰাই। পুরা ঠান্ডা পানি, পুরা ঠান্ডা পানি, পুরা পরিষ্কার পানি। গরমের দিনত পুরা ফ্রেশ ফ্রেশ হাওয়া, পুরা ধুনিয়া পরিষ্কার পানির লগত সাঁতুরিব পাইছো, লগতে আছে এক মনোমোহা দৃশ্য। ওয়াও, এমেজিং এমেজিং এমেজিং। ইয়াত মানুহ আহেতো, ইয়াত মানে কাঠৰ বেপাৰীবিলাকে ইয়াত বেছিকৈ আহে। হয় হয় চাহ, মেইন ৱাটাৰফললৈ যাম বুলি ভাবিছিলোঁ কিন্তু যাব নোৱাৰিলোঁগৈ, বহুত দূৰ পুৰা। ইমানে গ'লোঁ, মিনিমাম আমি 3 কিলোমিটাৰ মিনিমাম আমি মানে গ'লোঁ। 3 কিলোমিটাৰ যোৱাৰ পাছতো আমি মেইন ৱাটাৰফল আমি বিচাৰি নাপালোঁ, চ' সেইকাৰণে মানে ঘূৰি আহিব লগা হ'ল। তো ভিডিঅ'টো ইমানতে সামৰিলোঁ গাইছ, তো চৰি আপোনালোকক মেইন ৱাটাৰফলটো দেখাব নোৱাৰাৰ বাবে। তো নেক্সট ব্লগত মই নিশ্চয় মই চেষ্টা কৰিম যাতে মেইন ৱাটাৰফললৈ যাতে আপোনালোকক লৈ যাব পাৰোঁ মই। তো গাইছ, বাই বাই।